वेलकम टू कमार्स क्लासेस आज आम भिडिओ क्लास टुवेल्भर एकाउंटेन्सिर फार्ष्ट पार्टर प्रथम यूनिट एकाउंटिंग फर नट फर प्रफिट अर्गेनाइजेशन यूर कटाम बस्तु पढ़ीम तो इतना क्या है अनलाभकारी वित्तीय प्रतिष्ठान हिसाब रक्षण तो ये भिडिओ आम कि चम मिनिंग कैरेक्टरिस्टिक्स अफ नट फर प्रफिट अर्गेनाइजेशन और एक बस्तु आसे डिफारेन्स बिटुईन प्रफिट मेकिंग एंड नट फर प्रफिट अर्गेनाइजेशन ठीक है इतना आम मिनिंग पढ़ीम कैरेक्टरिस्टिक्स और डिफारेन्स पढ़ीम तक बेसि एक नपढ़ भिडिओ जाओ इतना मोर विषय लिखा है मोर नाम दिव्यज्योति विश्वास मैं एम कम गुवाहाटी यूनिवर्सिटीपर करतेड कर मैं जे आर एफ क्वालिफाइड मिनिंग एबार पढ़ी दूँ तार पिछत बुझा आसो नट फर प्रफिट अर्गेनाइजेशन आर दोज अर्गेनाइजेशन हुईज आर एस्टाब्लिश नट फर आर्निंग प्रफिट बट प्रोवाइडिंग सार्विसेस ओके फ्री सार्विस लिखी दिवा फ्री सार्विसेस टू इट्स मेम्बर एंड सोसाइटी प्राइमरी मोटिव अफ सच अर्गेनाइजेशन इज टू प्रोवाइड फ्री सार्विसेस टू द सोसाइटी विदाउट एनी प्रफिट मोटिव फर एग्जाम्पल गवर्नमेंट स्कूल कलेज क्लाब चेरिटेबल अर्गेनाइजेशन एन जी ओस हस्पिटल एक्सेट्रा तो यहनिर बुझा गई है जो नट फर प्रफिट अर्गेनाइजेशन सभी अर्गेनाइजेशन जब प्रफिट आर्निंग कारण काम नक কিহৰ কাৰণে কাম কৰে ছচাইটিক বিভিন্ন ধৰণৰ সেৱা আগবঢ়াবলৈ বা ইয়াৰ মেম্বাৰবিলাকক সেৱা আগবঢ়াবলৈহে কাম কৰে তেনেবিলাক প্ৰতিষ্ঠানকে কি বুলি কোৱা হয় অনালাভকাৰী প্ৰতিষ্ঠান বুলি কোৱা হয় ইহঁতৰ প্ৰধান মটিভ কি হয় ফ্ৰী ছাৰ্ভিচ প্ৰভাইড কৰা কোনো ধৰণৰ প্ৰফিট আৰ্ণ কৰা ইহঁতৰ প্ৰধান মটিভ নহয় এক্সাম্পল হিচাপে এক্সাম্পলখিনি দিলে আৰু বুজি পাবা গভৰ্ণমেণ্ট স্কুল কলেজ ক্লাবছ এন জি অ' হস্পিটেল চোৱা তোমালোকৰ ঘৰৰ ওচৰতে কিবা এল পি স্কুল এম ভি স্কুল বা এল পি এম ভি এম ই তাৰপিছত হাই স্কুল আৰু কলেজ আছে যিবিলাক গভৰ্ণমেণ্ট হয় তেওঁলোকৰ কি হয় কোনো ধৰণৰ ফিজ নলয় মান্থলি ফিজ বা কোনো ধৰণৰ একো নলয় অনলি অলপমান কম এটা এডমিশ্যন ফিজ লয় আৰু লগতে ইয়াৰলি এডমিশ্যন ফিজ লয় সেইখিনিয়ে তেনেকুৱা অৰ্গেনাইজেশ্যনবিলাকক কি বুলি কোৱা হয় নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন বুলি কোৱা হয় কিন্তু ইয়াতে এটা মন দিবলৈ গভৰ্ণমেণ্ট হ'ব লাগিব ঠিক আছে প্ৰাইভেটবিলাক প্ৰাইভেট স্কুল আছে তোমালোকে পাইছা প্ৰাইভেট স্কুলত বহুতে পঢ়িও আছা সেই প্ৰাইভেট স্কুলবিলাক কিন্তু নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন নহয় হস্পিটাল যেনে গভৰ্ণমেণ্ট যিবিলাক হস্পিটেল আছে সেইবিলাক হস্পিটেল কি হয় জি এম চি এইচ গুৱাহাটী যিটো আছে তাৰপিছত নিজৰ নিজৰ ডিষ্ট্ৰিক্টত যিবিলাক আছে চিভিল আছে সেইবিলাক কি হয় চিভিল হস্পিটেল যিবিলাক আছে গভৰ্ণমেণ্টৰ সেইবিলাক কি হয় নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন তাত পেচেণ্টৰ পৰা বা সেই ৰোগীবিলাকৰ পৰা কোনো ধৰণৰ টকা লোৱা নহয় হয় এটা টিকেট কাটিবলৈ কিবা টকা লোৱা হয় সেইবিলাকেই আছে বাকী একো নাই ঠিক আছে হোপ এইটো বুজি পাইছা নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন কি একো ডাঙৰ বস্তু নহয় যিবিলাক অৰ্গেনাইজেশ্যন প্ৰফিটৰ কাৰণে কাম নকৰে সেৱা প্ৰদান ৰাইজক বা সমাজক সেৱা প্ৰদানৰ কাৰণে কাম কৰে তেনেবিলাক প্ৰতিষ্ঠানকে নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন বুলি কোৱা হয় ঠিক আছে দেন এক্সাম্পলবিলাক চাই ল'ব পাৰে ইয়াতে স্কুল আছে কলেজ আছে হস্পিটেল আছে এণ্ড মষ্ট ইম্পৰ্টেণ্টলি গোটেইবিলাক কি হ'ব লাগিব গভৰ্ণমেণ্ট হ'ব লাগিব গভৰ্ণমেণ্ট নহ'লে সেইবিলাকক কি বুলি কোৱা নহ'ব আমাৰ নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন বুলি কোৱা নহ'ব প্ৰাইভেট বহুত আছে প্ৰাইভেটবিলাক নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন নহয় এতিয়া নেক্সট আমি পঢ়িম কেৰেক্টাৰিষ্টিক্স অৰ ফিচাৰ্ছ কেৰেক্টাৰিষ্টিক্ছ অসমীয়াত কি বুলি কোৱা হয় বৈশিষ্ট্য কি কিনো আছে আমি নট ফৰ অনালাভকাৰী প্ৰতিষ্ঠানৰ কেৰেক্টাৰিষ্টিক্স প্ৰথম ছাৰ্ভিচ মটিভ দিছ অৰ্গেনাইজেশ্যন হেভ এ মটিভ টু প্ৰভাইড ছাৰ্ভিচ ঠিক আছে একেবাৰে ইজি ফ্ৰী ছাৰ্ভিচ প্ৰভাইড কৰিবলৈ এইবিলাক প্ৰতিষ্ঠান বনোৱা হয় ফ্ৰীতে ছাৰ্ভিচবিলাক সেৱাবিলাক প্ৰদান কৰিবলৈ এইবিলাক বনোৱা হয় এইটো এটা ছাৰ্ভিচ মটিভ ছেকেণ্ড কি নট ফৰ আৰ্ণিং প্ৰফিট প্ৰফিট আৰ্ণৰ কাৰণে এইবিলাক বনোৱা নহয় এইবিলাক প্ৰতিষ্ঠান প্ৰফিট আৰ্ণিঙৰ কাৰণে কৰা নহয় দিছ অৰ্গেনাইজেশ্যন কেৰি অন ইটছ এক্টিভিটিজ উইদাউট প্ৰফিট মটিভ প্ৰফিট নোলোৱাকৈ ইহঁতে কামবিলাক কৰে চ'ৰ্চেছ অফ ফাইন মষ্ট ইম্পৰ্টেণ্ট পইণ্ট এতিয়া এইবিলাক বস্তু চলিবলৈ টকা লাগিব এখন স্কুল বা কলেজ বা হস্পিটেল এটা চলিবলৈতো টকা লাগিব স্কুল এখনে টিচাৰ্ছ আছে বা কলেজ এখনে প্ৰফেচাৰ আছে আৰু ডক্টৰবিলাক আছে আমাৰ হস্পিটেল তেওঁলোককতো টকা দিব লাগিব সেইবিলাক টকা ক'ৰ পৰা আহিব চ'ৰ্চেছ অফ ফাণ্ড ক'ৰ পৰা আহিব তো মেজৰ চ'ৰ্চেছ অফ ফাণ্ড কি হয় ছাবস্ক্ৰিপশ্যন হয় ডনেশ্যন হয় গভৰ্ণমেণ্ট গ্ৰাণ্টছ হয় লিগেচিছ আমি দেখিবলৈ পাওঁ গভৰ্ণমেণ্ট স্কুলবিলাকৰ টকা ক'ৰ পৰা আহে গভৰ্ণমেণ্টৰ পৰা আহে ডনেশ্যনৰ পৰা আহিব পাৰে তাৰপিছত হস্পিটেলবিলাকক টকা কোনে দিয়ে গভৰ্ণমেণ্টে দিয়ে তো ছাবস্ক্ৰিপশ্যন কি হয় আমি পিছত পাই থাকিম ঠিক আছে তাকো কৈ দিয়ে ছাবস্ক্ৰিপশ্যন মানে এটা ফিজ যিটো ফিজ ইয়াৰলি দিয়া হয় একদম সঁচাকৈ ধৰি ল'লে এডমিশ্যন ফিজটো সেইটো টাইপৰ ঠিক আছে বাকী একো নাই তাৰপিছত ছেপাৰেট এণ্টিটি এই পইণ্টটো অলৰেডি তোমালোকে পাই আহিছা ক্লাছ ইলেভেনত এটা কনচেপ্ট আছিল ছেপাৰেট লিগেল এণ্টিটি তাৰ মানে কি আছিল ব্যৱসায় আৰু ব্যৱসায়ৰ যিবিলাক মেম্বাৰ আছে বা ব্যৱসায় যিটো মালিক আছে দুইটা বেলেগ
ঠিক আছে, সেপারেট লিগাল এন্টিটি কি হয়, বিজনেস অ্যান্ড ওনার দুইটা কি হয় বেলেগ বেলেগ, ওনারও বেলেগ হয় বিজনেসও বেলেগ হয়, দুইটার বেলেগ বেলেগ এন্টিটি থাকে, ঠিক আছে, মিনস বিজনেসটো বেলেগ আমার আৰু কি হয় অ'নাৰবিলাকো বেলেগ, ঠিক তেনেকৈ একেটা কনচেপ্টে ইয়াতো হয়। নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন এন পি অ'বিলাকো কি হয়, ইয়াৰ মেম্বাৰ যিবিলাক থাকে মেম্বাৰৰ পৰা বেলেগ হয়, মেম্বাৰবিলাক বেলেগ এন পি অ'বিলাক বেলেগ, তো সেইটো কাৰণে ইয়াক কি কোৱা হয় ছেপাৰেট লিগেল এণ্টিটি বুলি কোৱা হয়, ঠিক আছে। মেনেজমেণ্ট, এতিয়া এইবিলাক এটা এটা অৰ্গেনাইজেশ্যন আছে, স্কুল এখন আছে, কলেজ এখন আছে, হস্পিটেল এখন আছে, এইবিলাকতো মেনেজমেণ্ট কৰিব লাগিব, আদাৰৱাইজ কি হ'ব, স্কুলত কেতিয়া কোন আহে কি নাই একো ঠিক নাথাকিব, মেনেজমেণ্ট কৰিব লাগিব, তো টিচাৰ এজন কেতিয়া আহিব কি আহিব সেইবিলাকৰ মেনেজমেণ্ট চাব লাগিব, টিচাৰজনে ভালকৈ কাম কৰি আছেনে বা ডক্টৰজনে ভালকৈ কাম কৰি আছেনে চাব লাগিব, তাৰ কাৰণে কি লাগিব আমাক মেনেজমেণ্ট লাগিব। এতিয়া এইবিলাকক মেনেজমেণ্ট কোনে কৰে, বডি থাকে, ইলেক্টেড বডি থাকে, ঠিক আছে, মেম্বাৰবিলাকৰ পৰা বনোৱা থাকে, টিচাৰবিলাকৰ দিয়ে বনোৱা থাকে, কলেজবিলাকত কি থাকে ইউনিয়ন বডি থাকে, সেইবিলাকেৰে কি কৰা হয় মেনেজমেণ্ট কৰা হয়, ঠিক আছে, ইউনিয়ন বডিয়ে লোৱাৰ লেভেল মেনেজমেণ্ট কৰে, আপাৰ লেভেল মেনেজমেণ্ট কৰিবলৈ টিচিং ষ্টাফৰ পৰা কিছুমান কমিটি বনোৱা থাকে, তো সেইবিলাকে কি কৰে এইবিলাকৰ মেনেজমেণ্ট কৰে। তোমালোকে নিজৰ ওচৰত স্কুল আছে যদি, এল পি স্কুল আছে যদি গম পাবা, গাঁৱৰ মানুহবিলাকে দি কিবা কমিটি বনাই লয় আৰু সেই কমিটিয়ে মেনেজমেণ্ট কৰে, ঠিক আছে, মেনেজমেণ্ট কমিটি বুলি কোৱা হয়, সেইখিনি বেছি একো নাই, হোপ কেৰেক্টাৰিষ্টিকছখিনি বুজি পাইছা, ছাৰ্ভিচ মটিভ, নট ফৰ আৰ্নিং প্ৰফিট, চ'ৰ্চেছ অফ ফাণ্ড, ছেপাৰেট এণ্টিটি এণ্ড মেনেজমেণ্ট, ঠিক আছে। দেন মষ্ট ইম্পৰ্টেণ্ট বস্তু, এইটো ইয়াৰলি আহিয়ে থাকে, প্ৰায়বিলাক ইয়াৰত দেখা পোৱা গৈছে ফাইভ মাৰ্কছৰ আহে, কেতিয়াবা কেতিয়াবা থ্ৰী মাৰ্কছৰ, কেতিয়াবা টু মাৰ্কছৰ, তো কি আহে একো ঠিক নাই, সদায় ফাইভ মাৰ্কছৰ কাৰণে পঢ়িবা, ঠিক আছে, ফাইভ মাৰ্কছৰ কাৰণে পঢ়িলে কি হ'ব, থ্ৰী আহিলেও পাৰিবা, টু আহিলেও পাৰিবা, কিন্তু টু মাৰ্কছৰ কাৰণে পঢ়িলে, দুটা পইণ্ট পঢ়িলে একো কাম নাই, টু মাৰ্কছহে পাবা, ফাইভ মাৰ্কছৰ কাৰণে নোৱাৰিবা, তো সদায় বস্তুবিলাক পাঁচটা পইণ্ট, এটলিষ্ট পাঁচটা পইণ্ট বা পাঁচটাৰ পৰা সাতটা পইণ্ট ট্ৰাই কৰিবা, আৰু আঠটা ট্ৰাই কৰিলেতো আৰু ভাল, ঠিক আছে। এইটোত আমি কি পঢ়িম, প্ৰফিট মেকিং অৰ্গেনাইজেশ্যন আৰু নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন, লাভকাৰী আৰু অনালাভকাৰীৰ মাজত পাৰ্থক্য, ঠিক আছে। ইয়াতে ফাৰ্ষ্ট মিনিংটো তোমালোকে সেইটো নিজেই পাৰিব, প্ৰফিট মেকিং কি হয়, যিবিলাক ব্যৱসায় প্ৰফিট আৰ্নিঙৰ কাৰণে ব্যৱসায় কৰে সেইবিলাককে প্ৰফিট মেকিং অৰ্গেনাইজেশ্যন বুলি কোৱা হয়। নট ফৰ প্ৰফিট অলৰেডি পাই আহিছোঁ, সেইখিনি লিখিলে হ'ল, সেই পইণ্টটো মই ইয়াত ভৰোৱা নাই, তোমালোকে নিজে ভৰাই ল'বা, ঠিক আছে, মিনিং। আৰু পাৰিলে কি বুলি কয়, আমাৰ ডিফাৰেঞ্চবিলাক এনেকৈ এটা টেবুল বনাই টেবুলত কৰিব ট্ৰাই কৰিবা, টেবুলত কৰি প্ৰেজেণ্টেশ্যন ভাল হয়, আৰু প্ৰেজেণ্টেশ্যন ভাল হ'লে তোমালোকে মাৰ্ক কেৰি কৰিবলৈ ভাল পাবা, আৰু তিনিটা পইণ্ট দিবা, আৰু পইণ্ট ৱাইজ যেতিয়া মুখস্থ কৰিবা নিজৰ কামত আহিব, ঠিক আছে। ফাৰ্ষ্ট পইণ্ট কি, নেচাৰ অফ এক্টিভিটি, কেনেকুৱা ধৰণৰ কাম কৰে প্ৰকৃতি, এতিয়া প্ৰফিট মেকিং মেকিং অৰ্গেনাইজেশ্যনে কি কি কৰে, মেনুফেকচাৰিং, বায়িং, চেলিং অফ গুডছ এণ্ড ছাৰ্ভিচ, মেনুফেকচাৰিং কৰে, বস্তুটো বনায়, বাই কৰে, চেল কৰে, মেনুফেকচাৰ কৰিবলৈ ৰ মেটেৰিয়েল লাগিব, বাইং কৰিলে, তাৰপিছত মেনুফেকচাৰ কৰিলে, তাৰপিছত চেলছ কৰিলে, সেইবিলাক এক্টিভিটি কৰে। নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনে কি কৰে, ফ্ৰী ছাৰ্ভিচ প্ৰভাইড কৰে, বেলেগ একো নকৰে, ছাৰ্ভিচবিলাক ফ্ৰীতে প্ৰভাইড কৰে। দেন প্ৰাইমাৰী মটিভ, প্ৰাইমাৰী মটিভ কি হ'ব, প্ৰফিট মেকিঙৰ অবভিয়াছলি প্ৰাইমাৰী মটিভ কি হ'ব, আৰ্নিং প্ৰফিট, ঠিক আছে, প্ৰাইমাৰী মটিভ আৰ্নিং প্ৰফিট, প্ৰফিট আৰ্ণ কৰে তেওঁলোকৰ প্ৰধান লক্ষ্য হ'ব। নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনৰ প্ৰফিট আৰ্নিং কৰাটো কেতিয়াও প্ৰধান লক্ষ্য নহয়, ছাৰ্ভিচ প্ৰভাইড কৰাটো প্ৰধান লক্ষ্য। নেট ৰিজাল্ট, এটা ফাইনেন্সিয়েল ইয়েৰৰ পিছত, বিত্তীয় বছৰৰ পিছতনো কি আহে, ঠিক আছে, প্ৰফিট মেকিঙত কি আহিব পাৰে, নেট প্ৰফিটৰ নেট লছ, নেট প্ৰফিট হ'ব পাৰে বা নেট লছ হ'ব পাৰে, ঠিক আছে। আৰু নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন মষ্ট ইম্পৰ্টেণ্ট বস্তু, ছাৰপ্লাছ বা ডেফিচিট হয়, ছাৰপ্লাছ অসমীয়া ৰাহি বুলি কয়, ডেফিচিটটো কি বুলি কোৱা হয়, ঘাটি বুলি কোৱা হয়, ঠিক আছে, ছাৰপ্লাছ বা ডেফিচিট হ'ব পাৰে। ইউজেচ অফ ছাৰপ্লাছ অৰ প্ৰফিট, প্ৰফিট বা ছাৰপ্লাছ হ'লে সেইটো কি ইউজ কৰে, ঠিক আছে, প্ৰফিট মেকিঙত যদি কি হৈছে, প্ৰফিট হৈছে, নেট প্ৰফিট হৈছে, তেতিয়াহ'লে কি কৰিব, অবভিয়াছলি অ'নাৰবিলাক আছে, অ'নাৰবিলাকৰ মাজত ভাগ কৰি ল'ব, ঠিক আছে, যিবিলাক অ'নাৰ আছে অ'নাৰবিলাকৰ মাজত শ্বেয়াৰ কৰি ল'ব, বাকী কোনোবাই পাব জানো, নাপায়, যিবিলাক মালিক আছে মালিকে কি কৰিব, ভাগ কৰিব প্ৰফিটটো। এতিয়া যদি নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনত কিবা এটা আমাৰ ছাৰপ্লাছ হয়, নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনত কিবা এটা টকা যদি ৰাহি হয়, তেতিয়া কি কৰিব, যদি নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন হয়, টকা যদি ৰাহি হয়, সেই টকাটো কি কৰিব, ইউটিলাইজ ফৰ বেনিফিট অফ দ্য ছ'চাইটি, ছ'চাইটিৰ বেনিফিটৰ কাৰণে কাম কৰিব। এজ ফৰ এক্সাম্পল, কলেজত টকা অলপ ৰৈ গ'ল, কি কৰিলে, ডেস্ক বেঞ্চ বনালে বা কলেজৰ কিবা কামত মেৰামতি কৰিলে, তো সেইবিলাক কাম কৰিব টকাবিলাকে, ঠিক আছে, হোপ এইকেইটা পইণ্ট বুজি পাইছে। চ'ৰ্চেছ অফ ইনকাম, ইনকাম ক'ৰ পৰা আহে,
প্ৰফিট মেকিঙে বস্তুবিলাক বিক্ৰী কৰি কি কৰে ইনকাম কৰে ঠিক আছে প্ৰফিট মেকিঙে কেনেকৈ চেলছ অফ গুডছ এণ্ড ছাৰ্ভিছ ছাৰ্ভিছ বা গুডছ চেল কৰি তেওঁলোকে প্ৰফিট মেকিং কৰে ঠিক আছে নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনে ক'ৰ পৰা ইনকাম কৰে তেওঁলোকৰ ইনকাম কি হ'ব ডনেশ্যন কোনোবাই যদি ডনেশ্যন দিছে সেইটো ইনকাম ছাবস্ক্ৰিপশ্যন ছাবস্ক্ৰিপশ্যন পাইছে মেম্বাৰশ্বিপ ফিজ মেম্বাৰ আহিছে সেয়া ফিজ পাইছে চেৰিটি গভৰ্ণমেণ্ট গ্ৰান্টছ সেইবিলাকে কি হয় ইয়াৰ ইনকাম ঠিক আছে হওক এইটো বুজি পাইছা নেচাৰ অফ এক্টিভিটি কি কি কাম কৰে সেইটো প্ৰাইমাৰী মটিভ মটিভটো কি হয় নেট ৰিজাল্ট এণ্ড এট দ্য এণ্ড অফ ফাইনেন্সিয়েল ইয়েৰ কি পায় সেইটো ইউজ অফ ছাৰপ্লাছ অৰ ডেফ প্ৰফিট প্ৰফিট বা ছাৰপ্লাছ হ'লে সেইটো কি ইউজ কৰে দেন চ'ৰ্চেছ অফ ইনকাম ইনকাম ক'ৰ পৰা আহে এইখিনি বস্তুৱে পালোঁ তো আজি এই ভিডিঅ'টোত আৰু বাকী একো নাই আহক ৰিকেপ কৰোঁ কি কি পঢ়িলোঁ ঠিক আছে প্ৰথম আমি পঢ়িলোঁ নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন কাক কয় একেবাৰে ইজি বস্তু যিবিলাক অৰ্গেনাইজেশ্যন প্ৰফিট আৰ্ণ কৰিবলৈ কাম নকৰে ৰাইজক সেৱা আগবঢ়াবলৈ কাম কৰে তেনেবিলাক অৰ্গেনাইজেশ্যনক কি বুলি কোৱা হয় নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যন বুলি কোৱা হয় অনালাভকাৰী প্ৰতিষ্ঠান বুলি কোৱা হয় উদাহৰণস্বৰূপে গভৰ্ণমেণ্ট স্কুল গভৰ্ণমেণ্ট কলেজ ক্লাবছ এন জি অ'ছ হস্পিটেল এটচেট্ৰা ঠিক আছে দেন এক্সাম্পলখিনি অলৰেডি ক'লোঁ কেৰেক্টাৰিষ্টিক্স ছাৰ্ভিছ মটিভ ছাৰ্ভিছ দিয়াৰ কাৰণে ইহঁতে কাম কৰে ফ্ৰী ছাৰ্ভিছ নট ফৰ প্ৰফিট আৰ্ণিং প্ৰফিট আৰ্ণ কৰা তেওঁলোকৰ মটিভ নাথাকে চ'ৰ্চেছ অফ ফাণ্ড চ'ৰ্চেছ অফ ফাণ্ড কি হয় ক'ৰ ক'ৰ পৰা টকা পায় ছাবস্ক্ৰিপশ্যন ডনেশ্যন গভৰ্ণমেণ্ট গ্ৰান্টছ লিগেচিছ ছেপাৰেট এণ্টিটি ব্যৱসায়টো চৰি ব্যৱসায় বুলি কৈছোঁ কি বুলি কয় অৰ্গেনাইজেশ্যনটো বেলেগ হয় আৰু ইয়াৰ মেম্বাৰবিলাক বেলেগ হয় মেনেজমেণ্ট মেনেজমেণ্ট কোনে কৰে ইয়াতে ইলেক্টেড বডিয়ে মেনেজমেণ্ট কৰে ঠিক আছে তাৰপিছত এইটো এটা ইম্পৰ্টেণ্ট বস্তু পঢ়িলোঁ প্ৰফিট মেকিং আৰু নট ফৰ প্ৰফিট অৰ্গেনাইজেশ্যনৰ মাজত ডিফাৰেঞ্চ নেচাৰ অফ এক্টিভিটি মেনুফেকচাৰিং বাইঙৰ কাম কৰে ইহঁতে ছাৰ্ভিছ প্ৰভাইড কৰে ফ্ৰী ছাৰ্ভিছ প্ৰভাইড কৰে প্ৰাইমেৰী মটিভ প্ৰফিট আৰ্ণিং ইহঁতে নট ফৰ প্ৰফিট নেট ৰিজাল্ট নেট ৰিজাল্টক নেট প্ৰফিট বা নেট লছ বুলি জনা যায় আৰু ছাৰপ্লাছ বা ডেফিচিট বুলি জনা যায় ইউজ অফ ছাৰপ্লাছ অৰ ডেফিচিট ছাৰপ্লাছ অফ ডেফিচিটৰ ইউজ চৰি ডেফিচিট কৰোঁ ছাৰপ্লাছ অৰ প্ৰফিটৰ ইউজ কি হ'ব শ্বেয়াৰ বিটুইন দ্য অৰ এমং দ্য অ'নাৰ্ছ আৰু ইউটিলাইজ ফৰ ছ'চাইটি বেনিফিট চ'ৰ্চেছ অফ ফাণ্ড চ'ৰ্চেছ অফ ইনকাম চেলছ অফ গুডছ এণ্ড ছাৰ্ভিছ ডনেশ্যন ছাবস্ক্ৰিপশ্যন মেম্বাৰশ্বিপ ফিজ চেৰিটি সেইবিলাক ঠিক আছে হ'ব গোটেই ভিডিঅ'টো বুজি পাইছে কিবা যদি অলপমানো ডাউট আছে বা বুজি পোৱা নাই বা মোৰ ভিডিঅ'টোত কিবা অলপ ঠিক কৰিবলৈ আছে প্লিজ কমেণ্ট কৰিবা ঠিক আছে কমেণ্ট কৰিলে কি হ'ব মই ইম্প্ৰুভ কৰিব পাৰিম আৰু আজিৰ কমেণ্টটো আজি নকৰি আজিৰ ভিডিঅ' চাই কমেণ্ট আজিয়ে কৰিব কাৰণ মই ৰেগুলাৰলি ভিডিঅ' দিম আজি এইটো ভিডিঅ' দিছোঁ কালি নেক্সট পাৰ্ট দিম ঠিক আছে তো তেনেকৈ কি হ'ব যদি তোমালোকে এতিয়াই কমেণ্ট নকৰা দেন মই নেক্সট ভিডিঅ'টোত ইম্প্ৰুভ কৰিব নোৱাৰিম আৰু যিটো আছে তেনেকৈয়ে থাকি যাব তো যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু কিমান কি আছে ভাল পাইছা বেয়া পাইছা যিমান যি আছে গোটেই কমেণ্ট কৰিবা আৰু মোক জনাবা মই ইম্প্ৰুভ কৰিব ট্ৰাই কৰিম ধৰি লৈছোঁ ভিডিঅ'টো ভাল লাগিল বা যদি কিবা প্ৰব্লেম পাইছা দেন প্লিজ ডু কমেণ্ট এণ্ড ছাজেষ্ট মি ফৰ ইম্প্ৰুভমেণ্ট থেংক ইউ